নমস্কাৰ, জয় হিন্দ, জয় ভাৰত সকলোকে স্বাগতম জনাইছোঁ যাদৱ আছাম টিপছ ইউটিউব চেনেললৈ। এটা বহুতেই ভাল খবৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আছাম ৰাইফলছৰ ফালৰ পৰা নতুনকৈ পদ মুকলি কৰা হৈছে। কিমান পদ আহিছে, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগে, তথ্য সহকাৰে আপোনালোকক দিবলৈ চেষ্টা কৰিম। আৰু যদিহে আমাৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কিনাৰত থকা বেল আইকনটো টিপি অল প্ৰেছ কৰি দিব নতুন নতুন ভিডিঅ'সমূহৰ আপডেট পাই থাকিবলৈ। আৰু এতিয়া আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। বন্ধু বান্ধৱীসকল, আপোনালোকে দেখিবলৈ পাইছে এইটো আছাম ৰাইফল ৰিক্ৰুটমেণ্ট 2025 আৰু যিখিনি পদ আহিছে সকলোখিনি অনলি স্পৰ্ট কোটাৰ কাৰণে আহিছে। 13 আগষ্ট তাৰিখে আপোনালোকৰ ৰিলিজ হৈছে। এখন আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত দেখিবলৈ পাইছে, তলে স্ক্ৰল কৰিব আপোনালোকে। ইয়াত দেখিছে অৰ্গেনাইজেশ্যন নেম, এইটো আছাম ৰাইফলে কণ্ডাক্ট কৰিছে। এপ্লাই প্ৰচেছ অনলাইন হ'ব। পোষ্ট নেম ৰাইফলমেন আৰু ৰাইফল ওমেন কনষ্টেবল GD হয় এইখিনি। আৰু এপ্লাই লাষ্ট ডেট আপোনালোকৰ 15/9/2025 আৰু জব লোকেশ্যন অল ইণ্ডিয়াত হ'ব পাৰে, অল ইণ্ডিয়াত হয়। তাৰপৰা চেলাৰী আপোনালোকে পাব 21,700 পৰা 69,100 টকালৈ পাব। আৰু অফিচিয়েল ৱেবছাইটৰ নাম হৈছে assamrifle.gov.in. ঠিক আছে, আপোনালোকে গম পালে। তাৰপৰা আপোনালোকৰ এপ্লাই প্ৰচেছ আৰম্ভ হ'ব 16/8/2025, মানে আজিৰ পৰা এপ্লাই প্ৰচেছ ইতিমধ্যে আৰম্ভ হৈ গৈছে। আৰু এপ্লিকেশ্যনৰ লাষ্ট ডেট হৈছে 15/9/2025। আৰু এপ্লিকেশ্যন ফিজ আপোনালোকে কাটিব লাগিব। UR আৰু OBC সকলে কাটিব লাগিব 100 টকা। ST SC ফিমেলে কাটিব নালাগে। ST আৰু SC সকলে পে'মেণ্ট কাটিব নালাগে। পে'মেণ্টবোৰ অনলাইন। আপোনালোকৰ আছাম ৰাইফলৰ এজ লাগিব, আপোনালোকৰ মিনিমাম 18 বছৰ লাগিব আৰু মেক্সিমাম এজ 23 বছৰ। 18 পৰা 23 বছৰৰ ভিতৰৰ সকলেহে এইটো এপ্লাই কৰিব পাৰিব। আৰু ST SC ৰিলেকশ্যন আছে 5 years আৰু OBC MOBC 3 years। আপোনালোকে দেখিবলৈ পাইছে আছাম ৰাইফল স্পৰ্ট কোটা এলিজিবিলিটি, এইখিনি আপোনালোকে ভালদৰে চাই ল'ব। কোনখিনি নেশ্যনেলৰ চাৰ্টিফিকেট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব, নেশ্যনেল কম্পিটিশ্যন, ইণ্টাৰনেশ্যনেল। আকৌ আপোনাৰ গেমছ ফৰ আপোনালোকে যদি স্কুলতো গেম খেলিছিলে উইনাৰ, সেইখনো আপোনালোকে দি আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোক ইয়াত কোনখিনি আপোনালোকৰ কোনখিনি পষ্টৰ কাৰণে কোনখিনি খেলৰ প্ৰয়োজন আছে আপোনালোকে চাই লওক। এইখিনি বক্সিঙত আপোনাৰ মেলৰ দিছে 3টা, ফিমেলৰ দিছে 3টা, ফুটবলত দিছে 5টা আৰু ফিমেলৰ দিছে 4টা, টাইকাণ্ডো 4টা, ফিমেলৰ 4টা। আপোনালোকে এইখিনি তেনেকৈ চাই ল'ব। পোষ্ট ডিটেইলছ মানে বক্সিঙৰ মানে কাৰণে GD কাৰণে অকল 3টা ল'ৰা লাগিব, ছোৱালী 3জন লাগিব, তেনেকৈ এইখিনি আছে। আপোনালোকে চাই লওক, ভালকৈ চাই ল'ব। তাৰপৰা চিলেকশ্যন প্ৰচেছটো আপোনালোকক মই বুজাই দিছোঁ। আপোনালোকৰ প্ৰথমতে হ'ব কেণ্ডিডেট ভেৰিফিকেশ্যন, আপোনালোকক চাব। তাৰপিছতে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব। তাৰপৰা মেডিকেল এক্সাম হ'ব। তাৰপিছত ফাইনেল মেৰিট লিষ্ট আহিব। বুজি পালে? কেণ্ডিডেট ভেৰিফিকেশ্যন মানে আপোনালোকে যিখিনি অভিজ্ঞতা লৈ যাব, কাৰাটে হওক, ফুটবল হওক, সেইখিনিৰ পৰা আপোনালোকক চাগে সেইখিনি টেষ্ট কৰিব। বুজি পালে? আপোনালোকে এইখিনিয়ে আছিলে আজি আপডেট, ইমানটোৱে আছিলে। আৰু যদি এপ্লাই কৰিব বিচাৰে এইটোৰ তলত অফিচিয়েল ৱেবছাইট দি থোৱা আছে, আপোনালোকে তাত চেক আউট কৰি ল'ব পাৰিব। নহ'লে নটিফিকেশ্যন দি থোৱা আছে, PDF দি থোৱা আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু এপ্লাই লিংক ইয়াত আপোনালোকে ক্লিক কৰিলে এপ্লাই কৰিব পাৰিব। আজিলৈ ইমানখিনি আপডেট আছিলে, আপোনালোকে বুজি পালে। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু নতুন নতুন আপডেট পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। জয় অসম, ধন্যবাদ।